আচলতে ঘটনা হৈছিলে কিছুদিন আগতে যেতিয়া উচ্ছেদ হৈছিলে চৰ্চা পুৰি মানুহক লৈ উচ্ছেদ কৰিছিলে ইহঁতে ভূমিহীন হৈ গড়বাৰীহীন নোহোৱাকৈ আহি পেলাই তাতেই মানে ৰবিকুল শুশুৰবাৰী ইয়াতে আছে তাত আহিছে শুশুৰাত জেগা দিয়া নাই পিছত আমাৰ এই স্থানীয় চাইফুল ইছলামে তেখেতৰ দু দুটা গড়বাৰী পিছত কৈছে ঠিক আছে চাইফুলকে ৰিকুৱেষ্ট কৰিছে যে আমি এতিয়া ক'ত যাম আপোনালোকে আমাক কিছুদিনত জেগা দিয়ক চাইফুলে নিজৰ মেধি মাটি খেৰাজী মেদী মাটিত সিহঁতক থাকিবলৈ কিছুদিন থাকিবলৈ জেগা দিছে দিয়াৰ পিছত সিহঁতে এতিয়া কি কৈ আছে মাটি বোলে কিনি লৈছে কিনি লৈ পাইছে কিনি লৈছে বুলি কৈ আছে পিছত আমি ৰাইজে কিছুমান ৰাইজমেলো কৰিছিলো কৰি পেলাই চানো না চাইফুলে মাটি বিক্ৰী কৰা নাই আৰু আমি জানো যেতিয়া চাইফুলে জেগা দিছিলে চাইফুলে জেগা দিয়াৰ পিছত সিহঁতে মাটি কিনাৰ সন্দৰ্ভত চাইফুল ইছলামৰে আছে আৰু খেৰাজী মাদি মাটি হয় পিছত এতিয়া পৰহি দিনা চাইফুলে নিজৰ খেতি মাটিত হাল মাৰিব গৈছিলে সেই পাৰ্টিটোৱে যিহেতুক মানে জেগা দিছিলে চাইফুলে সিহঁত আহি পেলাই চাইফুলক পৰিয়ালক মাৰপিট কৰিছে পিছত চাইফুলেও মাৰপিট কৰিছে পিছত চাইফুলে নিজৰ ঘৰ নিজে ভাঙিছে চাইফুলে কাৰো ঘৰ ভাঙা নাই তেখেতৰ চাইফুলৰ মাটিত চাইফুলেৰে ঘৰ সিহঁতে ভূমিহীন হৈ গড় বাহিনীবিহীন আহিছিলে কোনো গড় বাৰী লৈ অহা নাছিলে আজি চাইফুলে আমাৰ স্থানীয় মানুহ আমাৰ স্থানীয় ওপৰত আজি বুঢ়া গাঁৱৰ মানুহ আজি বুঢ়া গাঁৱৰ মানুহক চাইফুলে জেগা দি পেলাই চাইফুলে নিজে শাস্তিত বহিব লগা হৈছে উপকাৰী অপকাৰ হৈ গ'লে উপকাৰ কৰিলে ইউনিভাৰ্চত কৰি গল উপ হয় মই গোটেই মানুহক আমাৰ এটাই ৰিকুৱেষ্ট কৰো যে বুমিহীন মানুহক কেতিয়াও নিজা মাতি তাৰ ঘৰত আশ্ৰয় নিদিয়ে ইতিমধ্যে কোনোবা লোক আহত হৈছে নেকি চাইফুল ইছলামৰ লোক আহত হৈছে আৰু আপোনাৰ এতিয়াও নাৰ্ছিঙত আছে সিহঁতৰ জখম হৈছে চাৰিজন হৈছে দুজন এতিয়া নাৰ্ছিঙত আছে আৰু দুজনক অলৰেডি ঘৰত আহিছে মানে কম আঘাত হৈছিলে আমাৰ এই স্থানীয় মানুহ নহয় এই আপোনাৰ বুঢ়া গাঁৱৰ মানুহ হয় সিহঁত কিহে মানে জানো যে সিহঁতে মানে উচ্ছেদ কৰা মানুহছিলে অলপ মাটি মাটি আছিলে তাত ঘৰ বন্ধা আছিলে সেইটো মাটিছিলে দিয়াৰ পাছত মানে চাইফুলে মাতিও এই সেইজনৰ হাতত কিছুমান মাটি বন্ধক দিছিলে বন্ধু যে তেওঁ ৰিটাৰ্ণ কৰিছে ৰিটাৰ্ণ কৰাৰ পাছতো এটা দৰবাৰ হৈছে দৰবাৰ সেই তেওঁ আপডেট দিছে যে আমি এতিয়া আমাকো যাম আমাৰ সময় সংকীৰ্ণ হৈ গ'ল আশ্ৰয় দিছিল হয় আশ্ৰয় দিছিল আশ্ৰয় দিয়াৰ পাছত বন্ধকো সিহঁতে অলপ মাটি লৈছিলে চাৰি হাজাৰ চাৰি লাখ ষাঠি হাজাৰ টকা সেই টকাটো চাই পেলাই ৰিটাৰ্ণ কৰি দিছে আকৌ ৰিটাৰ্ণ কৰি দিয়াৰ পাছত আমি এটা নলবাৰ বহিছিলোঁ সিহঁতৰ বহুত পোছ কৰিছোঁ তোমাৰ মাটি বেয়া চাগে আছে না লেনদেন কিবা শেষ হৈছে লেনদেন আমাৰ বন্দুকে আছিল গোটেইখিনি আমি পাইছোঁ আমাৰ ৰাইজৰ সন্মুখতে সিহঁতে কৈছে হোৱাৰ পাছত দুদিন পাছতে সিহঁতে ক'ৰ্টত গৈ বেদখল কৰি বুলি এই চাই পেলাই বেদখল কৰি দিছে বুলি টকাটো মাৰি দিলে সেইকেইখিনি পঁচাছ পচাছ লৈ পাছত

বাহিৰৰ মানুহ কিন্তু মানুহৰ মুখৰ ফালে এটা মৰম লাগিল সিও মানে বহুত কিছু ৰিকুৱেষ্ট কৰিছে থাকিবৰ অসুবিধা তাৰ সি এক সুবিধা ইয়াতে লৈছিল আৰু সুবিধাটো দিছিল সুবিধা দিওবিধাই সি মানে সি মানে সেই মাটি গ্ৰাছ কৰিবৰ ইচ্ছা কৰিছে জেগা পইচা নিদিয়ে তাৰপিছত মোৰ ঘৰত একমাহৰ পৰা তিনিমাহ মান মোৰ ঘৰত ৰাখিছো ৰখাৰ পিছত সেই জাগা দিব লাগে মোৰ লৰাটো লৰা লাগে ঘৰ বনাইছিলো ভিটু কাটিছিলো সেই ভিটিত সিটো ঘৰতে মই জেগা দিছিলো জাগা দোৱাৰ পিছত এক বছৰ তিনি চাৰি মাহ যোৱাৰ পিছত মই কেইবিঘা মাৰ্টি বন্ধ দিছো তাত তাত দিয়াৰ পিছত এই এতিয়া মোৰ টকাখিনি আমি গোটেইখিনি ৰাইজ লৈ টকাখিনি ঘূৰাই দিছো দোৱাৰ পিছত সেই অভিযোগ উঠাইছে টকাখিনি মোক নিদিয়ে হে সেই বেলেগ কিবা ডলাৰ চক্ৰটো লৈ মানে মোৰ ওপৰত মিছা অভিযোগ কৰি কেচ কৰিছে কেচ কৰি এটা না দুটা তিনিটা কেচ কৰিছে কৰাৰ পিছত এতিয়া মানে ৰাইজমল বহিও এইটো আলোচনা কৰিছে সোধ পোছ কৰিছে টকাখিনি কি দিছো না দিছি না ৰাইজৰ সময়ত সেই কৈছে ন টকা কিনি গোটেইখিনি দি দিছে সিহঁতে মাৰি মোক কিনা নাই বন্ধুক টকা কিনি দিছে মই গোটাকে দিছো তাৰ পিছত মানে গামবুঢ়া আছে আমাৰ গামবুঢ়া আৰু মানুহ আছিল সিহঁতে সুধিছে যে তুমি ইয়াত কি কৰিবা কেইদিনমান থাকিবলৈ দিওঁ ৰাইজ মানুহ কেইদিনমান থাকিবলৈ তাৰে দিছে ৰাইজে থাকিবলৈ দিছে সি দোৱাৰ পিছত মই হাল মাৰিবলৈ গৈছো মোৰ খেতিত সেই মানে কেমেৰা কৰিছে কেমেৰা কৰাৰ পিছত এই সুধ পুচৰ কৰাৰ পিছত মানে জগৰা এটা লাগি গল লাগাৰ পিছত সেই ঘৰৰ পৰা দউলা দি লৈ সাত সাতজন মান মানুহ ধৰি গল মোৰ লৰা এটা মোৰ মাইকীৰে মাৰি ধৰি কৰি আছে কৰাৰ পিছত মানে আমি আগফালে আহিলো আহি মানে আমি ফেৰাইছো আমি মাৰ কৰা নাই দুই পাৰ্টি মানে মানে লাগিছে কি কৰিম আহত হৈছে হা আমাৰ মানুহ আহি আহত হৈছে তাৰপিছত আমি তো মানুহখিনিত লৈ ডাক্তৰ গৈছো তাৰপিছত ৰাইজে মানে আমাৰ গৰটো আমি যিটো ঘৰৰ জাগা দিছিলো যিটো ঘৰত থাকিলে কেচকেল হৈ থাকে ৰাইজে মিলি ঘৰখন মোক ভাঙি দিলে হয় আমাৰ নিজৰ বনোৱাৰ ঘৰটো ভাঙি দিছে এতিয়া তাৰ আহিব নোৱাৰে যিকোনো খবৰৰ বাবে